পঞ্চাছ হাজাৰ ছাবস্ক্ৰাইবাৰ, বাপৰে! কেতিয়াও ভবা নাছিলোঁ যে পূৰ্বাঞ্চল ইউটিউব চেনেলত ইমান সোনকালে পঞ্চাছ হাজাৰ ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিব বুলি। হৈ গ'ল, কাৰণ আপোনালোকৰ মৰম, চেনেহ, উৎসাহ আৰু প্ৰেৰণাৰ বাবে। গতিকে অন্তৰৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতলৈ যাতে এনেদৰে মৰম, চেনেহ, উৎসাহ আৰু প্ৰেৰণা দি যায়, যাতে মই আৰু ভাল ভাল কণ্টেণ্ট বা আৰু ভাল ভাল ভিডিঅ' মই আপোনালোকক দি যাব পাৰোঁ। গতিকে এই পঞ্চাছ হাজাৰ ছাবস্ক্ৰাইবাৰৰ কাৰণে গিভৱে আনিম, তাৰ বাবে মই ভিডিঅ'টো দুই এদিনত বনাম, এনাউন্সমেণ্ট কৰিম কেনেদৰে কি কৰিব লাগে। আৰু এই পঞ্চাছ হাজাৰ ছাবস্ক্ৰাইবাৰ হোৱাৰ কাৰণে অসমৰ বিভিন্ন ইউটিউবাৰে মোক শুভেচ্ছা জ্ঞাপন কৰিছে, অভিনন্দন দিছে। কি কি দিছে, কেনেদৰে দিছে চাই লওক। নমস্কাৰ, পূৰ্বাঞ্চলৰ সমূহ দৰ্শকক মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আটাইতকৈ ডাঙৰ আৰু ভাল খবৰটো হ'ল যে আমাৰ অতি মৰমৰ পূৰ্বাঞ্চল চেনেলটোৱে পঞ্চাছ হাজাৰ ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে। চ' মোৰ ফালৰ পৰা পূৰ্বাঞ্চল চেনেলৰ মোৰ বন্ধু ভাস্কৰ দত্তলৈ থাকিল অলেখ অলেখ শুভকামনা তথা অভিনন্দন, কাৰণ পঞ্চাছ হাজাৰ ছাবস্ক্ৰাইবাৰ অসমৰ কম নহয় আৰু তেওঁ ইমান সুন্দৰ সুন্দৰ কণ্টেণ্ট লৈ আহিছে, ব্লগিঙৰ ক্ষেত্ৰত হওক বা এডুকেশ্যনৰ ক্ষেত্ৰত হওক বা টেকনিকেলৰ ক্ষেত্ৰত হওক, খুব সুন্দৰ সুন্দৰ কোৱালিটিৰ কণ্টেণ্ট তেওঁ দি আহিছে। চ' মোৰ ফালৰ পৰা ভাস্কৰ দত্তলৈ থাকিল বহুত বহুত শুভকামনা। আশা কৰিছোঁ অতি সোনকালে তেওঁ 1 লাখ বা 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ কৰিবলৈ সক্ষম হয়। চ' বেষ্ট উইচেছ। মই ডিম্পু বৰুৱাই পূৰ্বাঞ্চল ইউটিউব চেনেলৰ সমূহ পৰিয়াললৈ বহুত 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 মানে বহুতে বেছি অভিনন্দন জনালোঁ, কাৰণ পঞ্চাছ হাজাৰ ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হ'ল। বাপ্পা, অহ, আশা কৰোঁ এদিন 1 লাখ হ'ব, 2 লাখ হ'ব, 1 মিলিয়ন হ'ব। আৰু যদি আপোনালোকে পূৰ্বাঞ্চল চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক, কাৰণ এইটো এটা এনেকুৱা চেনেল যিটো চেনেলে অসমৰ বাহিৰৰ পৰা নহয়, ভাৰতৰ বাহিৰৰ পৰা ভিডিঅ' দিয়ে, আমাক ঠাইবোৰ দেখাই, বিভিন্ন টেকন'লজিৰ কথা আমাক বুজাই। কি ক'ম আৰু, বহুত হওক ছাবস্ক্ৰাইবাৰ্ছ, তাৰে আশাৰে বেষ্ট অফ লাক, কংগ্ৰেচুলেশ্যন সকলো। বেষ্ট অফ লাক ভাস্কৰ দা, কংগ্ৰেচুলেশ্যন ভাস্কৰ দা। ভাস্কৰ দা, কংগ্ৰেচুলেশ্যন, আপোনাৰ চেনেল পূৰ্বাঞ্চলে 50K ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে। চ' মই বহুত বহুত হেপ্পী, অতি সোনকালে যেন আপোনাৰ চেনেলটোৱে 100K ছাবস্ক্ৰাইবাৰ্ছ অতিক্ৰম কৰিবলৈ সক্ষম হওক এণ্ড চিলভাৰ প্লে বটন পাই যাওক। চ' বহুত বহুত আপোনাক শুভেচ্ছা থাকিল, বেষ্ট অফ লাক। নমস্কাৰ, মই ভাস্কৰ, আপোনালোকক স্বাগতম জনাইছোঁ পূৰ্বাঞ্চল নামৰ চেনেলটোলৈ। চৰি ভাস্কৰ দা, কংগ্ৰেচুলেশ্যন ফৰ দা 50K ছাবস্ক্ৰাইবাৰ। অনাগত দিনবোৰত ঠিক তেনেদৰে আগবাঢ়ি গৈ থকা, অতি সোনকালে জানো আপোনাৰ 50K-ৰ পৰা 60K হয়, তাৰে পিছত 1 লাখ হয়, 1 লাখৰ পৰা 2 লাখ, 3 লাখ গৈ 1 মিলিয়ন হয়, তাৰ বাবে আশা কৰিছোঁ। চ' থেংক ইউ চ' মাছ এনেকুৱাকৈ আমাক ঠাইবোৰ দেখাই থকাৰ বাবে, থেংক ইউ। মোৰ বন্ধু ভাস্কৰ দত্তৰ ইউটিউব চেনেল পূৰ্বাঞ্চলে আজি 50,000ৰো অধিক ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে, তাৰ বাবে তেওঁক মই বিতুপন শইকীয়াই কংগ্ৰেচুলেশ্যন জনাইছোঁ। আৰু লগতে তেওঁ এই চেনেলটোৰ জৰিয়তে যিবিলাক আমাক তথ্য পাতি দি আহিছে আৰু যিবোৰ ধুনীয়া ধুনীয়া জেগা দেখুৱাই আহিছে, এই প্ৰচেষ্টাত তেওঁ যাতে সফল হওক তাৰে কামনা কৰিলোঁ। কংগ্ৰেচুলেশ্যন ভাস্কৰ ফৰ ইয়ৰ 50,000 ছাবস্ক্ৰাইবাৰ্ছ। 50,000 ছাবস্ক্ৰাইবাৰ, ৱাও, এটা কিমান ধুনীয়া এটা দিন! আজি এই যিটো চেনেল অৰ্থাৎ পূৰ্বাঞ্চল চেনেলটোৱে 50,000 ছাবস্ক্ৰাইবাৰ গৰাকী হ'ল, অৰ্থাৎ ইমান ডাঙৰ এটা ফেমিলি হ'বলৈ পালে, যাৰ আঁৰত কেৱল মাত্ৰ আপোনালোক। আপোনালোকে যিমান ধুনীয়াকৈ এই চেনেলটোক ছাপোৰ্ট কৰি গৈ আছে, এনেদৰে আৰু ছাপোৰ্ট কৰি গৈ থাকক, তাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে ভাস্কৰ দালৈ অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কাৰণ আমাৰ মাজলৈ ইমান ধুনীয়া ধুনীয়া ব্লগিংছ, অৰ্থাৎ তেওঁ যলৈ যায় সেই সকলোবোৰ ঠাই যিটো চোৱাৰ, অৰ্থাৎ মই সেই ঠাইলৈ যদি নাযাওঁ তথাপিও তেওঁৰ যিটো ভিডিঅ' আছে, সেই ভিডিঅ'টো চোৱাৰ লগে লগে এনেকুৱা এটা অনুভৱ হৈ যায় যে সেই ভিডিঅ'টোত ময়ো জানো গৈছোঁ তেখেতৰ লগে লগে। এনেকুৱা এটা ধুনীয়া এটা এডিটিং কৰে, যাৰ ফলত নেকি ভিডিঅ'টো চাই আৰু বেছিকৈ ভাল লাগে। মই আশা ৰাখিছোঁ যে তেওঁৰ এই যিটো পূৰ্বাঞ্চল নামৰ চেনেলটো, এই চেনেলটো অতি সোনকালে আৰু বহুত ডাঙৰ এটা মাইলষ্টোন কমপ্লিট কৰি যাওক। আৰু লগে লগে আপোনালোকক মই এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, সেই ৰিকুৱেষ্টটো হৈছে যে মোৰ এটা সৰু ইউটিউব চেনেল আছে, নাম ডিজিটেল সহায়। আপোনালোকে এবাৰ নিশ্চয় ভিজিট কৰিব আৰু যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। নমস্কাৰ ফ্ৰেণ্ডছ, মোৰ নাম দীপাংকাৰ্য ভীৰা, ফ্ৰম জলিউড হাংগামা ইউটিউব চেনেল, আৰু বৰ্তমান আপোনালোকে চাইছে পূৰ্বাঞ্চল ইউটিউব চেনেল। পূৰ্বাঞ্চল ইউটিউব চেনেলৰ আজি উপজাতি, কাৰণ তেওঁৰ চেনেলটো আজি 50,000ৰো অধিক ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিছে। আৰু ভাস্কৰ দাই, এই চেনেলৰ অনাৰ ভাস্কৰ দাই, এই চেনেলটোক আমোদ দিবলৈ, আপোনালোকক আমোদ দিবলৈ কট কট যোৱা নাই, বহুতকেইখন বিদেশত গৈছে। চ' সেয়েহে তাৰ প্ৰতিফল আজি পাইছে তেওঁৰ চেনেলটো আৰু সোনকালে 1 লাখ ছাবস্ক্ৰাইবাৰ হওক, 1 মিলিয়ন হওক, তাৰে কামনা কৰোঁ। কংগ্ৰেচুলেশ্যন ভাস্কৰ দা, আপোনাৰ চেনেলটো আৰু আগুৱাই যাওক আৰু এনেকুৱা আমাক ভাল ভাল ব্লগছ ভিডিঅ' দি থাকক, তাৰে আশা কৰিলোঁ। হেল্ল' গাইজ, আপোনালোকৰ অতি মৰমৰ আৰু অতি চেনেহৰ চেনেল পূৰ্বাঞ্চলে ইতিমধ্যে 50,000 ছাবস্ক্ৰাইবাৰ পূৰা কৰিলে। চ' তাৰ কাৰণে মই আৰিফে আছামিজ গাই ইউটিউব চেনেলৰ তৰফৰ পৰা ভাস্কৰ দাক একদম আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আমাৰ চেনেল পূৰ্বাঞ্চলে যাতে অতি শীঘ্ৰে 100K ছাবস্ক্ৰাইবাৰৰ মাইলষ্টোনটো পূৰা কৰি ল'ব পাৰে, তাৰে শুভকামনা কৰিলোঁ। হেল্ল' দা, অসমীয়া বাইকাৰ হিয়াৰ,
নমস্কাৰ আৰু ভাস্কৰ দা আপোনালৈ বহুত বহুত ধন্যবাদ থাকিল, বহুত বহুত কংগ্ৰেচুলেশ্যনছ থাকিল আপোনালৈ। আপুনি 50,000 ছাবস্ক্রাইবাৰ ক্ৰছ কৰিলে আৰু তাৰ বাবে আমি বহুত সুখী আৰু আপুনিও সুখী, আমি সবেই জানো। আৰু আমি আশা কৰিছোঁ যে ভৱিষ্যতলৈ আপুনি বহুত বহুত গ্ৰ' কৰিব চেনেলটো আৰু আমাক ইনফৰমেশ্যন এনেকৈয়ে দি ৰাখিব। থেংক ইউ। নমস্কাৰ, মই মানস। পোনপ্ৰথমে মই ভাস্কৰ দালৈ অভিনন্দন জ্ঞাপন কৰিছোঁ যে ভাস্কৰ দাৰ এই চেনেলটোৱে আজি 50K ছাবস্ক্রাইবাৰ কমপ্লিট কৰিলে। কংগ্ৰেচুলেশ্যন ভাস্কৰ দা আগুৱাই যোৱা, আৰু আজি 50K, কাইলৈ 100K হ'ব, লগতে এনেকৈ আগবাঢ়ি যাব, 1 মিলিয়ন 2 মিলিয়ন কমপ্লিট কৰিব পাৰিব, এইটো মোৰ সম্পূৰ্ণ দৃঢ় বিশ্বাস আছে। লগতে আপোনাক অভিনন্দন জ্ঞাপন কৰিলোঁ, আপোনাৰ সমূহ পৰিয়াললৈ মই অভিনন্দন জ্ঞাপন কৰিলোঁ। আচলতে ইউটিউব জগতখনত এই 50,000 ছাবস্ক্রাইবাৰ অতি সৰু অংক, তথাপিতো এই 50,000 ছাবস্ক্রাইবাৰ ল'বৰ কাৰণে কিমানখিনি কষ্ট কৰিব লাগে, কিমানখিনি ডেডিকেটেড হ'ব লাগে, এই কথাটো হয়তো এজন ৰিয়েল ক্রিয়েটৰে গম পাব। গতিকে আগুৱাই যোৱা আৰু এনেকৈ যাতে 50,000 পিছত 1,00,000 হ'ব আৰু 1,00,000 পিছত 1 মিলিয়ন 2 মিলিয়ন এনেকৈ আগবাঢ়ি যাব, তাৰে কামনা কৰিলোঁ। সকলোলৈ মই অভিনন্দন জ্ঞাপন কৰিলোঁ, ধন্যবাদ। নমস্কাৰ, মই SDSM চেনেলৰ পৰা কৈ আছোঁ। আজি পূৰ্বাঞ্চল চেনেলটোৰ 50,000 টিং কৰিছে, তাৰ বাবে তেওঁক বহুত বহুত অভিনন্দন জনাইছোঁ। এনেদৰে সদায় আগুৱাই যাই থাকক, 1,00,000 হওক, 2,00,000 হওক, তাৰে কামনা কৰিছোঁ। আৰু সদায় মানুহক ভাল ভাল ভিডিঅ' দি থাকক। আচলতে তেওঁ বহুত কষ্ট কৰিছে, বহুত জেগা ঘূৰি ঘূৰি ভাল ভিডিঅ' দিছে, ভাল লাগে চাই। কংগ্ৰেচুলেশ্যন পূৰ্বাঞ্চল ইউটিউব চেনেল। ভাস্কৰ দা, আপোনাক বহুত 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 শুভেচ্ছা থাকিলে যে আপোনাৰ 50,000 ছাবস্ক্রাইবাৰ হৈ গ'ল। অতি সময়ে আপুনি ছিলভাৰ কালৰ যোনটো এৱাৰ্ড 1,00,000, সেইটো যে সোনকালে পায়, মোৰ এই গৌৰৱমান চেনেলৰ পৰা আপোনাক বহুত বহুত শুভেচ্ছা থাকিলে।